বন্ধুসকল আজি আমি সচৰাচৰ সকলোৱে খোৱা চাহ কাপৰ সন্দৰ্ভত কিছু কথা আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ গতিকে ভিডিঅ'টি স্কিপ নকৰি শেষলৈকে চাই যেন আমি সকলোৱে জানো যে চাহ উৎপাদনৰ ক্ষেত্ৰত অসম চহকী আমাৰ অসমত চাহক নতুনকৈ পৰিচয় কৰাৰ কোনো কথা নাথাকে এই চাহক বছৰৰ প্ৰতিটো সময়তে খোৱা হয় কিন্তু ঠাণ্ডা দিনত চাহ খোৱাৰ ডিমাণ্ড বেছিকৈ দেখা পোৱা যায় প্ৰতিখন ঘৰৰ পৰা আদি কৰি চাহৰ দোকানত চাহ খাই থকা দৃশ্য কোনো দুৰ্লভ নহয় গতিকে এনেবোৰ দৃশ্য দেখি আপোনালোকৰ মনত কেতিয়াবা প্ৰশ্ন উদয় হৈছেনে যে চাহত এনে কি আছে যে সকলোকে ই আকৰ্ষিত কৰে বা চাহত কি কি উপাদান পোৱা যায় সেই সম্পৰ্কে জনাৰ চেষ্টা কেতিয়াবা কৰিছেনে যদি কৰা নাই তেন্তে আমি আজিৰ এই ভিডিঅ'ত সেই সম্পৰ্কে আলোচনা কৰিম চাহৰ এই আকৰ্ষণ কৰিব পৰা গুণৰ বাবে চাহ খোৱা অভ্যাসক সহজে এৰিব পৰা নাযায় অধিক মাত্ৰাত চাহ সেৱন কৰাৰ ফলত আমাৰ শৰীৰত বহুতো ছাইড এফেক্ট দেখিবলৈ পোৱা যায় গতিকে বৌলক চাহৰ কিছুমান আচৰিত কথা জানিবলৈ চাহত বিভিন্ন ধৰণৰ উপাদান পোৱা যায় সেইসমূহ হ'ল প্ৰথমতে কেফেইন চাহত থকা এই কেফেইনে শৰীৰত ফূৰ্তি আনন্দ অনাত সহায় কৰে কিন্তু চাহত থকা এই কেফেইনে চাহৰ প্ৰতি অত্যাধিক ৰাগী সৃষ্টি কৰাত সহায় কৰে সেইকাৰণে কেতিয়াবা কেতিয়াবা চাহ নাখালে মূৰৰ বিষ ভাগৰুৱা অনুভৱ হোৱাৰ উপক্ৰম হয় চাহত থকা এই কেফেনৰ কাৰণে অধিক মাত্ৰাত চাহ খোৱা কিছু লোকৰ বুকুৰ ঢপধপনি বেছি হোৱা অৰ্থাৎ ঘামি যোৱা আদিৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে দ্বিতীয়তে টেনিন চাহৰ আন এবিধ উপাদান হ'ল টেনিন চাহত পোৱা এই টেনিনে প্ৰথম অৱস্থাত মানৱ শৰীৰত এটা ৰিফ্ৰেছমেণ্ট সৃষ্টি কৰে কিন্তু কিছু সময় পিছত ই ভাগুৱা ভাৱৰ সৃষ্টি কৰে আৰু পুনৰ চাহ খোৱাৰ মন সৃষ্টি কৰে কিন্তু এটা কথা মনত ৰখা উচিত যে চাহত থকা এই টেনিনে আমাৰ ডাইজেষ্টিভ ছিষ্টেমৰ ওপৰত বৰ বেয়াকৈ প্ৰভাৱ পেলায় তৃতীয়তে এমিন' এচিড চাহৰ আন এবিধ উপাদান হ'ল এমিন' এচিড চাহত থকা এলথিয়েনাইন নামৰ এমিন' এচিডে মানুহৰ মগজুক অধিক সতৰ্ক অৰ্থাৎ এক্টিভ কৰে আৰু ইয়াক শান্ত কৰি ৰাখে চতুৰ্থতে ফ্ল'ৰাইড চাহৰ পাতত সাধাৰণতে ফ্ল'ৰাইড পোৱা যায় আৰু এই ফ্ল'ৰাইডে মানৱ শৰীৰৰ হাৰসমূহক কমজুৰি কৰাত সহায় কৰে পঞ্চমতে ফাইট' কেমিকেলছ চাহত থকা এই ফাইট কেমিকেল মানৱ শৰীৰত বহুত ধৰণৰ অপকাৰ সাধন কৰে অধিক মাত্ৰাত চাহ সেৱন কৰাৰ ফলত ব্যক্তিজনৰ টোপনি নহা আদি সমস্যাৰ সৃষ্টি হ'ব পাৰে ফাৰ্ষ্টতে অক্সাইলেটছ অধিক মাত্ৰাত চাহ সেৱন কৰাৰ ফলত চাহত থকা উপাদান অক্সাইলেটে কিডনিত ষ্ট'ন ৰূপে জমা হ'বলৈ ধৰে গতিকে অধিক হাৰত চাহ খালে মানুহৰ প্ৰস্ৰাৱৰ পৰিমাণো বৃদ্ধি হয় যাৰ কাৰণে আমাৰ শৰীৰত থকা ছ'ডিয়াম পটাছিয়াম আৰু কেলচিয়ামৰ দৰে যিখিনি মিনাৰেলছ সেই মিনাৰেলছখিনি বাহিৰলৈ ওলাই ওলাই যায় আমি সকলোৱে জানো যে জোখতকৈ বেছিটো সকলো ক্ষেত্ৰতে বেয়া সেয়েহে চাহক সীমিত মাত্ৰাত সেৱন কৰক যাতে আপুনিও এক্টিভ আৰু এনাৰ্জেটিক ফিল কৰে আপোনালোকে চেষ্টা কৰক যে চাহৰ অপকাৰিতাৰ পৰা আঁতৰি উপকাৰী গুণাগুণ লাভ কৰিবলৈ আশা কৰোঁ আপোনালোকে জানিব পাৰিলে চাহত কি কি পোৱা যায় আৰু অধিক হাৰত চাহ কিয় খাব নালাগে গতিকে আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টিয়ে আপোনালোকক কিছু হ'লেও সহায় কৰিব যদি ভিডিঅ'টি ভাল পালে তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ